Hello everyone, good morning. কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক সকলোৱে যেন ভালে কুশলে আৰু সুস্থ আছে এটা নতুন দিনৰ এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি হৈছে বুধবাৰ আৰু এতিয়া ৰাতিপুৱা 7:30 বাজিলে মোৰ আগৰ ভিডিঅটো যদি আপোনালোকে চাইছে তেতিয়াহলে নিশ্চয় গম পাইছে যোৱা কালি মঙলবাৰে আমি আহিছিলো নগাঁৱৰ জেঠাইহঁতৰ ঘৰলৈ আৰু আজি পিছদিনাখন হয় এতিয়া ৰাতিপুৱা 7:30 বাজিলে ৰাতিপুৱা গা পা ধোৱা হ'ল চাহু খালো বিছনাকেইখন ভাল কৰি মই আহিছিলো ওপৰলৈ আৰু জেঠাই ভাতৰ যা যোগাৰ কৰি আছে যিহেতু জেঠাই আৰু ডিউটি আছে যাব লাগিব অফিচলৈ সেইবাবে আৰু আমিও সোনকালে যামগৈ সোনকালে মানে বেছিকৈ ৰ'দটো নপৰাৰ আগতে যাম বুলি ভাবিছিলোঁ কিন্তু এতিয়া দেখিছেনে অলপমান বৰষুণ ধৰিব লৈছে নাজানো যদি বৰষুণ আহে অলপ অসুবিধাই হ'ব চাগে কিন্তু যিমানটো পাৰোঁ সোনকালে যাবলৈ চেষ্টা কৰিম কাৰণ পথাৰত কাম আছে এওঁৰ আৰু মাও যিহেতু স্কুললৈ যাব সেয়ে সোনকালে যোৱাটোৱে ভাল হ'ব দিনটো তেতিয়া তেওঁ পথাৰত কাম কৰিব পাৰিব আৰু এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ আজিৰ দিনটোত কি কিনো কৰোঁ তাকে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু ভিডিঅ'টোৰ একেবাৰে শেষত কমেণ্ট এটা কৰি পেলাই জনাবলৈ নেপাহৰিব যে আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল আৰু দেখিছেনে ইয়াৰ আগৰবাৰ আহোঁতে আপোনালোকক যে মই ভিডিঅ'ত দেখুৱাইছিলোঁ ৰাতি এওঁ কাৰ্টুনত এয়া মাটি গোবৰ সেইবোৰ ঠিক কৰিছিলে এতিয়া দেখিছেনে জেঠু আৰু এওঁ মিলি পেলাই জাতিলাওৰ গছ দিছে তিয়ঁহৰ গছ দিছে এফালে তিতাকেৰেলাৰ গছ দিছে গছকেইজোপাৰ চেহেৰাটো বৰ এটা ভাল হোৱা নাই কিবা এটা ভিটামিন কমি আছে বুলি কৈছে এওঁ জেঠুক আনি পেলাই দিবলৈ দিছে আৰু এফালে প্লাষ্টিক বান্ধি দিছে ওপৰত বগাই আহিবলৈ আৰু যাওঁ এতিয়া তললৈ ল'ৰাটোৱে এওঁ বিছনাতে খেলি আছে আৰু জেঠু গা পা ধুবলৈ লৈছে জেঠাই ভাতৰ যা যোগাৰ কৰিছে দেহামণিটো নাই বাবুৱে শুই থৈ পেলাই মোবাইল চাই আছে এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব আৰু একেবাৰে শেষত কমেণ্টটো কৰি পেলাই জনাবলৈ নেপাহৰিব যে আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল বৰষুণ আহিব লৈছে জেঠাইটো কোনো কাৰণতে আমাক যাবলৈ দিয়া নাই কৈছে যে এতিয়া থাক আবেলি অলপমান নগাঁৱৰ ফাললৈ ওলাই যাম তেনেকৈ আহিলে থকাই নহয় ঘচকৈ যোৱাগৈ হয় মানে জেঠাই অকলে অকলে থাকিবলৈ অসুবিধা পায় যে সেয়ে আহিলে ভাল পায় এতিয়া কিন কিনকৈ বৰষুণো আহিব লৈছে ফটাফট যাওঁ জেঠাইক অলপমান হেল্প কৰি দিওঁ কাৰণ জেঠাই যিহেতু হস্পিটেলত ডিউটি আছে আজি বুধবাৰ দিনটো যথেষ্ট তেওঁৰ কষ্ট হ'ব সেয়ে ফটাফট যাওঁ ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকৰ পৰা ক্ষমা বিচাৰিছোঁ কাৰণ মই যথেষ্ট খেলি মেলিত এইকেইদিন মই ভিডিঅ' দিছোঁ সময়ৰ বহুত ব্যৱধান হৈছে মই গম পাইছোঁ আজিৰে পৰা চেষ্টা কৰিম ডেইলি ব্লগ আপোনালোকলৈ আগবঢ়াবলৈ এতিয়া ওপৰৰ পৰিৱেশটো অলপমান আপোনালোকক দেখুৱালোঁ যাওঁ তললৈ ভিডিঅ'টো চাই থাকক আছিলে সেইফালে এয়া গৰম কৰি এফালে বনাইছে দাইল কচু দি পেলাই লগতে বনাইছে ভাত আৰু জেঠাই আপোনাৰ দেৰি হ'ল নহয় এফালে বনাইছে ভেন্দি ভাজি আৰু আনফালে মই কৰি আছোঁ কণী বইল জেঠাই যিহেতু দেৰি হৈছে তেওঁ সোনকালে যাব ওলালে তেওঁ ভাতকেইটামান খালে লগতে আমিও ভাত খাওঁ যাবলৈ যা যোগাৰ কৰোঁ খোৱা বোৱা হৈ গ'ল জেঠাইও অফিচলৈ গ'ল এফালে জেঠু এওঁ ল'ৰাটো যাব ওলাইছে নগাঁও টাউনলৈ খোৱা বোৱা হৈ গ'ল ল'ৰাটোকো খোৱালোঁ সি ভাত নেখালে তাক বইল কণী এটা খোৱালোঁ লগতে কল এটা খোৱালোঁ আৰু এতিয়া যাওঁ গাটো ধুৱাওঁগৈ এওঁ ল'ৰাটো জেঠু গৈছে নগাঁও টাউনলৈ কিবা এটা মানে এই ৰাতিপুৱা যে মই আপোনালোকক পুলিখিনি দেখুৱাইছিলোঁ পুলিখিনিলৈকে সাৰ আনিব গৈছে আৰু জেঠাই গ'ল ডিউটিলৈ বাবু শুই আছে দেহাটো নাই মই যাওঁ গাটো ধুই লওঁ গাটো ধুই পেলাই ওলাওঁগৈ তেওঁলোক অহালৈকে পুটুকৈ মই ওলাই পেলাই আহি গ'লোঁ গৈ থাকোঁ এতিয়া ঘৰলৈ ল'ৰাটো সোনকালে স্কুটিত আগত বহিছে তাক মই ইমানকৈ জোৰ কৰিলোঁ মাজত বহুৱাবলৈ সি নবহে এতিয়া বলক গৈ থাকোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক ৰাতিপুৱাতে ফুট লৈছিলোঁ কপালত কিন্তু কপালত ফুটটো নাথাকিলে দেখিবলৈ ইমান বেয়া লাগি আছে সদায় লোৱা অভ্যাস যে কিবা আজি কপালখনত ফুটটো নাই যে অশান্তিত আছোঁ আৰু আহি থাকোঁতেই এয়া কুঁহিয়াৰৰ ৰস পালোঁ সেয়ে ভাবিলোঁ খাই যাওঁ তেওঁ ক'লে গোলা খাই যাওঁ বহুত দিন হোৱা এইকেইদিন খোৱাই হোৱা নাই আমাৰ ওচৰত তেনেকৈ পোৱাই নাযায় মৰিগাঁও ফাললৈ ওলাই আহিলেহে পোৱা যায় কিন্তু তেনেকৈ ওলাই অহাই নহয় আৰু সেয়া খালোঁ খাই পেলাই আকৌ আমাৰ জাৰ্ণি আৰম্ভ কৰিলোঁ এতিয়া ভৈৰৱকুণ্ড এনেকুৱা দোকানবোৰ দেখিলে সঁচাকৈ মনটো বহুত বেছি ভাল লাগে আৰু আহি পালোঁহি বাৰপূজীয়া বজাৰ আজি যিহেতু বুধবাৰ হয় বাৰপূজীয়াত বজাৰ আছে সেয়ে ভাবিলোঁ বজাৰত সোমাই পেলাই কেইটামান প্ৰয়োজনীয় বস্তু লৈ যাওঁ ল'ৰাটোলৈকে ছাতি এটা ল'বলগীয়া হৈ আছে আৰু তাৰ
কেইটামান প্ৰয়োজনীয় বস্তু আছে, সেয়া বজাৰত সোমালোহি বস্তুকেইটা ল'বলৈ। গুড ইভিনিং এভৰিওৱান। তেতিয়া ঘৰ আহি পালোহি, কিন্তু ভিডিঅ' কৰা নহ'লে, কাৰণ লাষ্ট হয়তো মই 12 বজীয়া বজাৰতে ভিডিঅ' কৰা, তাৰপাছতে আৰু ল'ৰাটোৰ টোপনি গ'ল, লগতে মোৰ ফোনটোতো বেছি চাৰ্জ নাছিলে, সেয়ে মোৰ ভিডিঅ' কৰিবলৈ অলপমান অসুবিধা হ'ল। আৰু ঘৰলৈ আহি পেলাই সৰহকৈ ল'ৰাটোক শুবলৈ দি পেলাই মই ফোনটো চাৰ্জত দিলোঁ আৰু মুখ হাতকেইটা ধুই পেলাই ময়ো অলপমান শুই ল'লোঁ। এওঁ শুয়ে আছে, মা স্কুলৰ পৰা আহিলে, ভাত পানী ৰান্ধিলে, ভাত দাইল আলু চয়াবিন তেনেকৈ ভাজিলে। এতিয়া মই অলপ টোপনি আহিলে, এতিয়া উঠিছোঁ যে 2 বাজি গ'ল, সেয়ে ফটাফট এয়া কণী আনিলোঁ দোকানৰ পৰা, কণী 3টা আমলেট কৰোঁ, লগতে ভাতকেইটাও সৰহকৈ বাহু বাহি পেলাই সিহঁতক মাত দিওঁগৈ বাপেক পুতেকক। ভাতকেইটা খোৱা বোৱা কৰি পেলাই বাহিৰত বহুত বৰষুণ ধৰিছে, কামখিনিও আজৰি কৰি পেলাই সোনকালে আজৰি হওঁ আৰু ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ। তেনে এটা সাধাৰণ ডেইলি ব্লগ বনাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিলোঁ মোৰ এই সাধাৰণ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে। যদি ভাল লাগিলে মোৰ এই চেনেলটো আগবঢ়াই নিয়াত আপোনালোকৰ ছাপৰ্ট পাম বুলি আশা কৰিলোঁ। কাইলৈ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈকে আহিছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।